আপোনাৰ বৰ্ডলেণ্ড হেৰিটেজ এগ্ৰো টুৰিজম বুলি কয়, হয়, ইয়াতে আপুনি আহিব পাৰে, চাব পাৰে, তাৰ ওপৰত আছে পাৰ্কটো, তাৰ পিছত আপোনাৰ খেলা জাগা। ইয়াত ৰেষ্টুৰেণ্টখিনি চাইখিনি ভাল পালোঁ আমি, আৰু গোটেইখিনি পৰিৱেশটো চালোঁ, চাইখিনি মানে ইয়াত বহুত ধৰণৰ ফেচিলিটিও চালোঁ। এতিয়া কথা হল, মানুহ যে ইয়াৰ পৰা বাহিৰত পৰা আহিব, অহাৰ পিছত ইয়াত থকা বা খোৱা কিবা সুবিধা আছে নেকি তেনেকুৱা? হয় হয়, আমাৰ থকাৰ জাগা আছে ধুনীয়াকে, আৰু খোৱাৰ জাগাও বঢ়িয়া, একদম তাজা তাজা ফ্ৰেছ ফুড পাব। আৰু যিকোনো চিকেন ৰোল হয়, মানে ভেজ পকৰা, মানে যিবিলাক পাব নেচাৰেল নেচাৰেল পাব, একদম নন ভেজ পাব, মানে নন ভেজটো কমে চলে, আমাৰ ভেজটো বেছি চলে, ভেজটো একদম ক্লিয়াৰ, মানে একদম ধুনীয়া ধুনীয়া ভেজ ভেজিটেৰিয়ান মানে খাদ্য পাব। আমাৰ ইয়াতে নিজে আমি অৰ্গেনিক খেতি কৰো, যেনেবা এতিয়া বৰ্তমান নেচৰি আছে, ভিন্দি আছে, লাই শাক আছে, আৰু মূলা চোলা লগাই আছে। এতিয়া এতিয়া ছিজনত হলে গৰম বতৰত আমি চব পাওঁ ইয়াতে অৰ্গেনিক, আৰু লোকেল মুৰ্গী আছে আমি ইয়াতে পিহু, কিন্তু লোকেল মুৰ্গী যদি লাগে অলপ আগতে জনাই দিব লাগব, নহলে ধৰা নাখায়। তাৰমানে আপোনালোকৰ লোকেল মুৰ্গী খাব হলে মানে আগতে যোগাযোগ কৰিব লাগিব, যোগাযোগ কৰিব লাগিব। আমাৰ ইয়াতে পিহুৱা কুকিং চাৰ্জ থাকিব আছে, তাৰপিছত আপোনাৰ ৰুম আছে, ৰেষ্টুৰেণ্ট আছে, যদি আপুনি দূৰৰ পৰা আহিছে, যাব মন হোৱা নাই, তেতিয়া আপুনি থাকি যাব পাৰে। প্ৰাইচ ৰুমৰ আপোনাৰ কিমান আছে? 1500 টকাত আপোনালোকে ৰাতি থাকিব পাৰে। ওদালগুৰিৰ পৰা আপ খাওৰং, খাওৰঙৰ পৰা আপুনি ফুলবাৰী বুলি কলে হল, ফুলবাৰী ওচৰত বড়োলেণ্ড হেৰিটেজ এগ্ৰো টুৰিজম।